नमस्कार चम्पास किचनলৈ আপোনালোক সকলোকে স্বাগতম। আজি মই আলু পৰাঠাৰ এটা ৰেচিপি লৈ আহিছো। মই খুব সিম্পল আৰু ইজি প্ৰসেসৰে বনাই দেখুৱাম আলু পৰাঠা। আহক আমি স্টাৰ্ট কৰো। আলু পৰাঠা বনাবলৈ আমাক লাগিব আলু। মই 4টা সৰু সাইজৰ আলু বইল কৰি লৈছো। লাগিব জলকীয়া এনেকৈ সৰু সৰুকে কুটি লৈছো। পিয়াজ মই 2টা সৰু সাইজৰ এনেকৈ কুটি লৈছো। লাগিব অকমান হালধিটো মই কালাৰৰ কাৰণে ইউজ কৰিম। আপোনালোকে নিবিচাৰিলে নিদিলেও হ'ব। সোৱাদ অনুসৰি নিমখ আৰু এবাটি আটা লৈছো আৰু এবাটি ময়দা লৈছো। আপোনালোকে অকল ময়দাৰেও কৰিব পাৰিব। এতিয়া মই গুটেইখিনি উপকৰণ এটা বাউলত এড কৰিম। আটা, ময়দা, আমি আটাখিনি এক্সট্ৰাকে মাৰি নলওঁ বা আলুখিনিও এক্সট্ৰাকে পিটিকি নলওঁ। আলুখিনিও একেলগে মই দি দিম ইয়াতে। জলকীয়া, পিয়াজ, হালধি, নিমখ। ইয়াতে মই মিঠাতেলো ইউজ কৰিম। এতিয়া মই আটাখিনি ভালকৈ মাৰি ল'ম। সাধাৰণতে আলু পৰাঠা বনালে আমি আটাটো এক্সট্ৰাকে মাৰো আৰু আলুখিনিও এক্সট্ৰাকে পিটিকি লওঁ। তাৰ পিছত আটা গুল্লা লৈ সেইটো বেলি তাৰ ভিতৰত আলুৰ পিটিকি থোৱা আলুখিনি ভৰাই দিওঁ। কিন্তু ইয়াতে মই একেলগে সানি লৈছো। তাৰ পিছত ডাইৰেক্ট আমি এইটো বেলি ভাজিম। এতিয়া অলপকৈ পানী প্ৰয়োজন মতে পানী ইউজ কৰিম। আমাৰ আটা মাৰা হৈ গৈছে। এতিয়া মই এইখিনি 10 মিনিট সময় ঢাকি থৈ দিম। আৰু চাওক সফট হৈছে পুৰা। 10 মিনিট ঢাকি থোৱাৰ পিছত আমি এনেকৈ 8টা গুল্লা বনাই লৈছো আৰু এতিয়া আমি বেলিম। আটাৰ গুল্লা এটা লম আৰু এনেকৈ গোল বনাই লম। মই আটাৰ সহায়ত বেলিম। আপোনালোকে ইচ্ছা কৰিলে তেল দিও বেলিব পাৰে। বেছি প্ৰেছাৰ নিদিব। গোলকৈ বেলিবলৈ যত্ন কৰিম। ইয়াতে 2 চামুচ পৰিমাণৰ তেল দিছো আৰু এতিয়া মই পৰাঠাটো দি দিলো। গেছটো মই মিডিয়াম ফ্লেমত থৈছো। এটা সাইড হোৱাৰ পিছত মই উল্টাই দিম আন এটা সাইড হ'বলৈ। এনেকৈ হেঁচি দিম অলপ চাৰিওফালে ভালকৈ হ'বলৈ। দুইটা সাইড একে হ'ব লাগিব। আপোনালোকে ইচ্ছা কৰিলে ৰিফাইন তেলেৰেও ভাজিব পাৰে।
মই সৰিয়হৰ তেলেৰে ভাজিছোঁ। আজিৰ ৰেচিপিটো যদি ভাল লাগিছে তেন্তে লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু নতুন ৰেচিপিৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব। ধন্যবাদ।